তোমালোকক আজি এটা কবিতাৰ ভিডিঅ' দেখাম দেই। আমাৰ গাঁও, কবি অতুল চন্দ্ৰ হাজৰিকা। আমাৰ গাঁও শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ। পদূলি মুখত গধূলি গোপাল, ফুলি থাকে মনোহৰ। শুৱনি আমাৰ ভৰা বাৰীখনি, শুৱনি তামোল পাণ। শুৱনি আমাৰ সোণালী পথাৰ, ভৰি পৰে পকা ধান। শুৱনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজহাঁহৰ তাক। শুৱনি আমাৰ ওলগছ জুপি, মৌৱে বাঁহ লয় গাত। শুৱনি আমাৰ গাঁৱৰ চৰাই, শুৱনি গছৰ ফুল। শুৱনি আমাৰ ৰচকী পখিলা, বাটৰুৱা যায় ফুল। শুৱনি আমাৰ গৰু গাইবোৰ, শুৱনি নদীৰ ঘাট। শুৱনি আমাৰ সৰু নামঘৰ, বকুলৰ তলেদি বাট। শুৱনি আমাৰ যত ভাই ভনী, ৰহিম মহিম দূৰ। পদুমী কদমী মেলিনা চখিনা, একেটি থোপীৰে ফুল। শুৱনি আমাৰ যত গয়ালক, শুৱনি মুখৰ মাত। এখনি গাঁৱতে সবে মিলি জুলি, পাতে মৰমৰ হাত।